শ্রীযুত মনোজ বৰপূজাৰী দেৱ সকলৰ লগত চিনাকি কৰি দিব বিচাৰিছোঁ আৰু তেখেতক গোৱা কাৰণ কাম কাজৰ লগতে চলচ্চিত্ৰ সমালোচনাৰ কাৰণে নেশ্যনেল গোল্ডেন লটাছ এৱাৰ্ড পাইছিল মানে গোটেইবিলাক আহিলে আহোম ৰজাই আহিলে অৰিজিনেলি আহোম ৰজাৰ পূজাৰীবিলাক অটনৰ দিন আহিছে বুলি নৈ গৰ্ভৰ পৰা ওলাই এফুটা কাল হিমেদৈ বিপাকত চকু পানীয়ে ন্যূনতম সময় এইটো অডিঅ' ভিজুৱেল মিডিয়ামৰ কাৰণে সময়ৰ কিমান দৰকাৰ আপোনালোক সকলোৱে জানে আৰু কথা হৈছে কি ভীমৰ দৰে গুৰুত্ব সমগ্ৰ অসমৰ কাৰণে ১৯৫০ চনত এটা ডাঙৰ ভূমিকম্প অসমত হৈছিল সেইটো সকলো সিং ইত্যাদি তেওঁলোকৰ আলাই বুঢ়াবুঢ়ি শদিয়া বুঢ়াবুঢ়ি থানলৈ যোৱা ঢলা এই বিভিন্ন ঠাইত সমগ্ৰ এই প্ৰক্ৰিয়াটোৰ যোগেদি এই অসমক যিজন ভীমবলৈ ৰক্ষা কৰিছিল আজি স্বাধীনতাৰ প্ৰায় ৭৫ বছৰ পিছত কিন্তু ঐতিহাসিক ভৌগোলিক কাৰণত আমাৰ কেৱল দীঘলীয়াসকলৰ মাজত ভাষাটোৰ ৰক্ষা হৈ থাকে যদিও অসমৰ তিনি বিহু দেৱীসকলে পালন কৰে তথাপিতো মূলত বহাগ বিহু আমাৰ মূল্য আছে আগতীয়াকৈ ঠিক কৰা হৈছিল পুৱা ভাত ৫টা বজাত মই ল'ৰালৈকে আজি ৰাতিপুৱা ব্ৰহ্মপদ উঠি পেলাই এইখিনি পাইছোঁ যাতে মিছ নকৰোঁ পাঁচ মিনিটো যাতে দেৰি নহয় যি নহওক এতিয়া আয়োজনৰ কাৰণে আমি সুশিক্ষণত উপস্থিত হৈছোঁহি সকলোকে উপস্থিত গণ্য মান্য বিশিষ্ট ব্যক্তি মোৰ শ্ৰদ্ধাৰ ডিমৌবাসী তথা ডিমৌৰ দূৰৰ পৰা সকলোকে মই উষ্ম আদৰণি জনাইছোঁ মৰমৰ ভাইটি ভণ্টীসকলকো ধন্যবাদ জনাইছোঁ ইমানখিনি কৰা হৈছে আৰু বহুতখিনি থাকি গ'ল কাৰিকৰীৰ কাৰণত কিছু বাদ দিবলগা হ'ল তেওঁলোকে কৈছে কিন্তু সমগ্ৰ জাতিটোৰ কাৰণে আমি কৈছোঁ যে ভীমবৰদেৱী ধৰা আজিলৈকে হোৱা নাছিল গতিকে এখেত এনেই কাব্য চৰ্চাৰ লগত জড়িত কিন্তু তেখেতে এই যে চিন্তাটো কৰিলে সেইটো সমগ্ৰ জাতিটোৰ কাৰণে আৰু অসমৰ কাৰণে এটা অতি গুৰুত্বপূৰ্ণ বিষয় কিন্তু বহুতখিনি আমি দাঙি ধৰিব লগা বস্তু আছে আৰু বৃহৎ মানে বিস্তৃতভাৱে কৰাৰ প্ৰয়োজন আছে কিন্তু হ'লেও এইটো এটা প্ৰয়াস বুলি ভাবিছোঁ সমগ্ৰ জাতিটোক আমি যিহেতু আমি কৈছোঁৱেই যে অসমখন ৰক্ষা কৰাৰ ক্ষেত্ৰত ভীমবৰদেৱীৰ যিটো ভূমিকা সেইটো যিমানখিনি আৰু স্পষ্ট হ'ব লাগিছিল যথেষ্টখিনি হৈছে কিন্তু আৰু যথেষ্টখিনি হ'ব লগা আছে সেইফালৰ পৰা প্ৰয়াসটো ভাল হৈছে বুলি ভাবিছোঁ ভীমদেৱীসকলৰ যথেষ্ট অভিজ্ঞতা মোৰ আছে আগতে আমি পৰম্পৰাটো ৰাখিছোঁ ভীমদেৱীৰ ওপৰত মানে আমাৰ আলোচনা চক্ৰ হৈছে বহুতবাৰ মই এতিয়া যিখিনি ধৰিছোঁ পাইছোঁ যথেষ্ট মানে ভাল কৰিছে মনোযোগ এইটো ক্ষেত্ৰত যথেষ্ট মানে আগ্ৰহ কৰিছে বুলি মোৰ ধাৰণা মই যথেষ্ট ভাল পাইছোঁ আচলতে বহুত দিন তথ্যটিও চোৱা নাই চিনেমাও চোৱা নাই মই টিভিটো চিনেমা চাই পোৱা নাই বহুত দিন চোৱা সাধাৰণতে ভাল হৈছে যথেষ্ট হেৰি এতিয়া ইয়াত গোটেইখিনি আছে ৰিপ্ৰেজেণ্ট কৰিছোঁ খুব দেৱী জনগোষ্ঠী বিশেষভাৱে সংস্কৃত ৰিপ্ৰেজেণ্ট আহিছে সেই কথা মই বেছি ভাল পাইছোঁ আৰু তেখেতৰ পৰিয়ালটো নিবৰ দেৱীকে আদি কৰি এই যে বাকী যাৰ নামবোৰ মই জনালোঁ বাৰু বৰ ভাল পাইছোঁ মই গতিকে এনেকুৱা তথ্যচিত্ৰই কেৱল মানে এটা জাতিকে নহয় আমাৰ জনগোষ্ঠীকে নহয় ইয়াৰ যোগেদি অসমীয়া জনজীৱনৰ যথেষ্ট প্ৰভাৱ পৰিব বুলি মই ভাবোঁ সেইবাবে তেখেতৰ ভৱিষ্যত উন্নয়ন কৰা হৈছে তথ্যচিত্ৰক আমাৰ এজন অভিভাৱকশ্ৰী তেখেতক আৰু পৰিচালক সকলোৱে দিওঁ আৰু লগতে এই ক্ষেত্ৰত আম ডক্টৰ গীতালী শইকীয়াই যিখিনি ভাবি লৈছে প্ৰযত্ন কৰিছে এইটো ক্ষেত্ৰত তেওঁলোকে ভৱিষ্যত কামনা কৰিছে যাতে আমাৰ এই ক্ষেত্ৰত মানুহৰ মাজত প্ৰচাৰ প্ৰসাৰ আৰু বৃদ্ধি কৰিব পৰা যায় তাৰ কাৰণে আচলতে 2002 চনত যেতিয়া ভীমবৰদেউৰীৰ জন্ম শতবৰ্ষ পালিত হ'ল
তেতিয়াই কথাটোৱে মনত খেলাইছিল যে অসমৰ নেতৃস্থানীয় বৰেণ্য বিভিন্ন ব্যক্তিৰ বিষয়ে পথচিত্ৰ নিৰ্মিত হৈছিল কিন্তু ভীমবৰ দেৱীৰ নিচিনা ইমান গুৰুত্বপূৰ্ণ ব্যক্তিৰ বিষয়ে কোনো পথচিত্ৰ আজিলৈকে নিৰ্মাণ হোৱা নাই কেতিয়াবা মনত খেলাই আছে কিন্তু যোৱা তিনি বছৰমানৰ পৰা মই আচলতে ভালকৈ অলপ গৱেষণা কৰিবৰ নিচিনা কাম কৰিলোঁ তথ্য পাতি গোটাবলৈ আৰম্ভ কৰিলোঁ আৰু ঠিক 2021 চনৰ জানুৱাৰী মাহৰ পৰাই মই কামখিনি আৰম্ভ কৰিলোঁ আৰু প্ৰায় দুবছৰ লাগিল গোটেইখিনি শ্বুটিং কৰি কেইবাটাও পৰ্যায়ত শ্বুটিংখিনি সম্পূৰ্ণ কৰা হৈছিল আৰু তাৰপিছত অৱশেষত এই মাত্ৰ কেইদিনমান আগতে চেঞ্চৰ পোৱা হ'ল সেইকাৰণে ইয়াতেই য'ত ভীমবৰদেৱীৰ বাসস্থান ইয়াৰ পৰা সামান্য দূৰত মই ভাবিলোঁ যে ইয়াতেই প্ৰথম মই তথ্যচিত্ৰখন দেখুওৱাৰ পৰ্যায়টো আৰম্ভ কৰিম গতিকে আজি ইয়াৰ মানে বোধন কৰাৰ দৰে কথা হয়